স্বাগতম, এয়া হৈছে দ্রুত সংবাদ স্টুডিওত মই প্রাঞ্জল। আজৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাৰ বিৰুদ্ধে দিছপুৰ থানাত গোচৰ ৰুজু। এগৰাকী যুৱতী দাখিল কৰিছিলে এজাহাৰ। ভাৰতীয় ন্যায় সংহিতাৰ আধাৰত শংকৰ জ্যোতিৰ বিৰুদ্ধে ৰুজু হল গোচৰ। ট্ৰেডিং প্ৰবঞ্চক বিশাল ফুকনক জেললৈ প্ৰেৰণ। ডিব্ৰুগড় আৰক্ষীয়ে পুনৰ জিম্মাত নিবিচাৰিলে বিশালক। বিশালৰ সৈতে সুমিৰ সম্পৰ্ক সন্দৰ্ভতো ডিব্ৰুগড়ৰ আৰক্ষীৰ অভিযান। সুমিৰ এজন বিশেষ বন্ধু কেইবাবাৰো থানালৈ মাতি খোজ কৰে আৰক্ষীয়ে। আৰক্ষীৰ জেলাত বিশালে নকলে সুমিৰ কথা। প্ৰিয় সংখ্যা ছয় বুলি আৰক্ষীৰ আগত প্ৰকাশ কৰিছে বিশালে। স্মাৰ্ট আৰক্ষীৰ লুকাভাকু ৰীল অভিনেত্ৰী সুমিৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশনাৰ পাছতো ছয় দিনে বিশালকাণ্ডত ৰীল অভিনেত্ৰী সুমি বৰা আৰু স্বামী তাৰ্কিক পৰা গ্ৰেপ্তাৰত ব্যৰ্থ আৰক্ষী। ট্ৰেণ্ডিং কাণ্ডক লৈ পুনৰ স্পষ্টীকৰণ দিক্সুৰ। কোনো বেআইনী কাম নকৰে বুলি মন্তব্য কৰে দিক্সুৱে। ট্ৰেডিং প্ৰবঞ্চনা কাণ্ড তিতাবৰৰ বৰহোলা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অবিনাশ পাৰ্ধিয়া নামৰ এজন যুৱকক। নিজ বাসগৃহতে গুড লাক টিউটৰ চেণ্টাৰ প্ৰাইভেট লিমিটেড নামেৰে এটা প্ৰতিষ্ঠান চলাই আছিল যুৱকজনে। ডিব্ৰুগড়ত অনলাইন ট্ৰেডিঙৰ নামত পুনৰ পোহৰলৈ আহিছে 500 কোটি টকীয়া কেলেংকাৰী। বিগ বিগ বুল নামৰ প্ৰতিষ্ঠানৰ জৰিয়তে নাৰায়ণ পাল নামৰ লোকজনৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ। স্বপ্ননীল দাসৰ সমৰ্থকৰ বিৰুদ্ধে গোচৰ। হাতীগাঁও থানাত আশ্ৰাফুল হক নামৰ এজন লোকে দাখিল কৰিলে গোচৰ। ট্ৰেডিং কেলেংকাৰীক লৈ মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য। এছ আই টিয়ে তদন্ত কৰিব অনলাইন ট্ৰেডিং কেলেংকাৰীৰ। আধাৰ লাভ কৰা প্ৰক্ৰিয়াটো অধিক কঠিন হ'ব। আধাৰৰ বাবে পুংখানুপুংখভাৱে সকলো দিশ বিবেচনা কৰা হ'ব। অসম চুক্তিক লৈ মন্তব্য মুখ্যমন্ত্ৰীৰ। অসম চৰকাৰৰ আওতাত পৰে কেইটামান অনুমোদনাৱলী। দক্ষিণ কামৰূপৰ নগৰবিৰাট বিধ্বস্ত দলঙৰ ৰেলিং ভাঙি নৈত পৰিল কণমণি ছাত্ৰ। দলঙতে ওলমি ৰ'ল ছাত্ৰজনৰ স্কুল বেগ। লামডিঙত তৃতীয় শ্ৰেণীৰ ছাত্ৰক অপহৰণৰ অপচেষ্টা। লামডিঙৰ বি এল বি এছ টি ভি হিন্দী প্ৰাথমিক বিদ্যালয়ৰ সন্মুখত এই ঘটনা। উৎকট গৰমৰ বাবে মাজুলীত বিদ্যালয়তে অসুস্থ হৈ পৰিল 9 গৰাকী ছাত্ৰী। মাজুলীৰ আউনীআটী উচ্চ মাধ্যমিক বিদ্যালয়ত এই ঘটনা। বাক্সাৰ যুৱতীক যৌন নিৰ্যাতন সেনা জোৱানৰ। পাঠশালাৰ এখন হোটেলৰ বন্ধ কোঠাত আবদ্ধ কৰি যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ। ছিপাঝাৰ আৰক্ষীৰ জিম্মাৰ পৰা দুই চোৰৰ পলায়ন। থানাত বহুৱাই ৰখাৰ সময়তে পলায়ন কৰে দুই চোৰে। দুদিনৰ আৰক্ষীৰ জিম্মাত ধিংকাণ্ডৰ দুই ধৰ্ষণকাৰী। অধিক তথ্যৰ বাবে নগাঁও আদালতে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰে। আত্মসমৰ্পণ কৰিছিল ধিংকাণ্ডৰ দুই লম্পটৰ ফাঁচীৰ দাবী ধিংবাসীৰ। কাছাৰৰ লক্ষীপুৰৰ লেডি চৰা বাগিচাত বিদ্যুৎস্পৃষ্ট হৈ শ্ৰমিকৰ মৃত্যু। মৃত শ্ৰমিকজন ৰামাশংকৰ কৈৰী। জখলাবন্ধাত আৰক্ষীৰ জালত দুৰ্ধৰ্ষ চোৰ। ভোজন পৰিমাণৰ সোণৰূপৰ অলংকাৰসহ আটক গভাই চোৰটো। হাইলাকান্দিৰ কাটাখাল বাইপাছত শোকাবহ দুৰ্ঘটনা। আল্টো ইয়ন বাহনৰ মুখামুখি সংঘৰ্ষত নিহত 4জন। মিজোৰামত প্ৰায় 2 কোটি টকাৰ হেৰইন জব্দ। দুটা পৃথক অভিযানত জব্দ ভোজন পৰিমাণৰ হেৰইন। বোকাখাটত সদৌ অসম কোচ ৰাজবংশী সন্মিলনীৰ দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী। গোৱালপাৰা জিলাৰ ধূপধৰাত বিশাল প্ৰতিবাদী সমদল। ধূপধৰা হেকেৰা কৰকাপ্তানি পথ মেৰামতিৰ দাবীত আৰু স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে বিভিন্ন দল সংগঠনৰ প্ৰতিবাদ। মৰাণৰ সমীপৰ বামুণবাৰীত 6টাকৈ জাতীয় জনগোষ্ঠীয় সংগঠনৰ উদ্যোগত খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষা আৰু স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত গণবিক্ষোভ। শিলচৰ উত্তৰ কৃষ্ণপুৰ আউলীয়া বজাৰত যুৱ কংগ্ৰেছৰ নেতৃত্বত পথ অৱৰোধ। কৃষ্ণপুৰ আউলীয়া বজাৰ পথ মেৰামতিৰ দাবীত ওলাই আহিল এইসকল লোক। গণেশ চতুৰ্থী উপলক্ষে মহানগৰীৰ ফটাখিলাম্বাৰীৰ জি এম চি নিউ কলনীত সাজি উলিওৱা হৈছে 40 ফুট উচ্চতাৰ সুউচ্চ গণেশ প্ৰতিমা। স্থায়ী নিযুক্তি প্ৰক্ৰিয়াত ভুৱা শিক্ষকৰ আবেদন। 5791 ঠিকাভিত্তিক শিক্ষকৰ নথি পুনৰ পৰীক্ষা কৰিব শিক্ষা সঞ্চালকালয়ে। নিচামুক্তি কেন্দ্ৰৰ নথি ল'বলৈ আয়ুক্ত কাৰ্যালয়ত নাই নডেল বিষয়া। প্ৰশাসনে এছ অ' পি জাৰি কৰাৰ পাছতে আয়ুক্ত কাৰ্যালয়লৈ নথি জমা দিবলৈ গৈ বিমুখ। তামাৰহাটৰ পাগলাহাট আৰক্ষী চকীৰ বৰবালাৰ চৰত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। গংগাধৰ নদীৰ মাজৰ বালিচৰত লাগি থকা অৱস্থাত উদ্ধাৰ মৃতদেহ। ৰূপহীহাটৰ ভকত গাঁৱত মৃতদেহ উদ্ধাৰ। মৃতদেহটো পথৰ দাঁতিত পৰি থকা অৱস্থাত পথচাৰীয়ে প্ৰত্যক্ষ কৰে। News18 পোহৰলৈ অনা ৰাজ্যত চলি থকা মেট্ৰিক পৰীক্ষাৰ দিল্লীৰ চাৰ্টিফিকেটৰ বেহাৰ ওপৰত তদন্ত আৰম্ভ কৰিছে এতিয়া চৰকাৰে। গহপুৰৰ হেলেমৰ কুৰুৱা বস্তিত চাঞ্চল্যকৰ হত্যাকাণ্ড। নিজ জোঁৱায়েকে হত্যা কৰিলে শহুৰেক। ৰাজ্যৰ বহু শিক্ষাৰ্থীৰ হাতত আছে দিল্লীৰ ষ্টেট অপেন স্কুলৰ মেট্ৰিকৰ ভুৱা প্ৰমাণ পত্ৰ। সেইবাৰ পৰা এইচ এছ এল চি পৰীক্ষাত অনুত্তীৰ্ণ বহু ছাত্ৰ ছাত্ৰীয়ে ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানত দিল্লীৰ ভুৱা প্ৰমাণ পত্ৰ দি আহিছে। মহানগৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অসম আৰক্ষীৰ উদ্যোগত প্ৰথমবাৰৰ বাবে ৰাজ্যিক নাগৰিক সমিতি আলোচনা চক্ৰ। দুৰ্নীতিগ্ৰস্ত আৰক্ষীক চিনাক্ত কৰিবলৈ নাগৰিক সমিতিক আহ্বান। আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ
শিবসাগৰৰ গৰিখাগৰত বিদ্যুৎস্পৃষ্ট হৈ এজনৰ মৃত্যু মৃত লোকজন বীৰেণ শইকীয়া মৰিয়নীত বন্য হস্তীৰ আক্ৰমণত এজন লোকৰ মৃত্যু দকলঙিয়া কলিয়াপানী চাহবাগিচাত পোৱা সংঘটিত হৈছে এই ঘটনা মৃত ব্যক্তিজনৰ নাম গণমুণ্ডা গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা বন্য হস্তীৰ এটা জাক খেদিবলৈ যোৱা অৱস্থাত সংঘটিত হয় অঘটন অসম অৰুণাচল সীমান্তৰ ভালুকপুঙত প্ৰশাসনৰ উচ্ছেদ অভিযান ভালুকপুং বজাৰৰ সমীপৰে বৈ যোৱা নৈৰ কাষত একাংশ লোকে সাজিছিল ঘৰ প্ৰশাসনৰ অনুমতি অবিহনে দুইমহলীয়া অট্টালিকা বনাই চলাই আহিছিল ব্যৱসায় উচ্ছেদৰ পূৰ্বে প্ৰশাসনে জাৰি কৰিছিল জাননী কলিয়াবৰত অব্যাহত গৰু চোৰৰ ত্ৰাস গোপালক প্ৰবীণ শইকীয়াৰ গোহালী উদং কৰিলে চোৰে গোপালনেৰে স্বাৱলম্বী হোৱা প্ৰবীণ শইকীয়াক কলিয়াবৰলৈ আহি উৎসাহিত কৰিছিল মুখ্যমন্ত্ৰীয়ে গৰু চোৰক নাকি লগাবলৈ আৰক্ষী প্ৰশাসনক দাবী ভুক্তভোগীৰ স্থায়ী শিক্ষা বিষয়া অবিহনে চলি আছে বাক্সাৰ শিক্ষা বিভাগ বিগত এবছৰে বিটিচিৰ শিক্ষা বিভাগে নিযুক্তি দিয়া নাই এগৰাকী স্থায়ী বিষয়া অতিৰিক্ত জিলা আয়ুক্তক দায়িত্ব দিয়ে দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষই ভেকু ভাওনাত পৰিণত হৈছে বিটিচিৰ শিক্ষা বিভাগ স্থানীয় লোকৰ লগতে কলিয়াবৰত বাঘে নিদ্ৰা হৰিছে বন বিভাগৰ এইবাৰ সোণাৰী গাঁৱত বন বিভাগে স্থাপন কৰিলে পিঞ্জৰা শুক্ৰবাৰে সোণাৰী গাঁৱত আৱিৰ্ভাৱ ঘটিছিল জনাঞ্চলত বিচৰণ কৰা প্ৰকাণ্ড ঢেকীয়াপতিয়াৰ জনাঞ্চলত মুক্ত বিচৰণ দুটাকৈ বাঘৰ তেজপুৰৰ কলেজিয়াত হাইস্কুলত চুৰী কাৰ্য চোৰে লুটিলে বিদ্যালয়খনৰ চি চি টিভিৰ মনিটৰ টেবলেট আদি ইলেক্ট্ৰনিক সামগ্ৰীও লুটি লৈ গ'ল চি চি টিভি সংলগ্ন তাঁৰ কাটি লৈছে চোৰে চোৰে ভাঙি ধ্বংস কৰিলে কেইবাটাও চি চি টিভি কেমেৰা স্থানীয় আৰক্ষী থানাত এজাহাৰ বিদ্যালয় কৰ্তৃপক্ষৰ ডিমৰীয়া মহাবিদ্যালয়লৈ বিশেষ স্বীকৃতি ডিমৰীয়া কলেজে লাভ কৰিলে স্বায়ত্তশাসিত মহাবিদ্যালয়ৰ মৰ্যাদা বিশ্ববিদ্যালয় অনুদান আয়োগে আগবঢ়ালে এই স্বীকৃতি 2024-25 বৰ্ষৰ পৰা 2028-29 বৰ্ষলৈকে 5 বছৰৰ বাবে বাহাল থাকিব এই স্বীকৃতি হুজাইত ৰাইজৰ ৰোষত 3 ড্ৰাগছ আসক্ত যুৱক কালিনগৰ অঞ্চলত ৰাইজে খেদি খেদি কৰায়ত্ত কৰে শামছুল ইছলাম নামৰ যুৱকক তুমপ্ৰেং ৰোডত ৰাইজে কৰায়ত্ত কৰে আন 2 যুৱকক ধৃত অনুপ ঘোষ আৰু ৰিংকু ৰবিদাস ৰাইজে উত্তম মাধ্যম সোধাই 3 গতালে আৰক্ষী দেৰগাঁৱত বাছ যাত্ৰীৰ পৰা উদ্ধাৰ বোজন পৰিমাণৰ ড্ৰাগছ কাৰ্বি আংলঙৰ পৰা বাছত উঠিছিল যুৱকজন আৰক্ষীয়ে বাছখন জব্দ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিছিল ড্ৰাগছ সৰবৰাহকাৰী যুৱকজনক দেৰগাঁও নগৰৰ মাছমজিয়াত পণ্ডিত হেমচন্দ্ৰ গোস্বামী পথত এই ঘটনা দুধনৈত ৰাইজে সংৰক্ষণ কৰা বনাঞ্চল কাটি তহিলং কৰিছে দুৰ্বৃত্তই দুধনৈৰ ওপৰ কৰ্কশি গাঁৱৰ বনাঞ্চলত দুৰ্বৃত্তই কাটি লৈ গ'ল প্ৰায় 70 মূল্যৱান শাল গছ বিগত 40 বছৰে ৰাইজে সংৰক্ষণ কৰি ৰাখিছিল বনাঞ্চলখন চোৰাং কাঠ ব্যৱসায়ীৰো টাৰ্গেট হৈ পৰিছে সংৰক্ষিত বনাঞ্চলখন নাহৰকটীয়াৰ চৰকাৰী বেচৰকাৰী ঠিকাদাৰী প্ৰতিষ্ঠানত সন্দেহজনক শ্ৰমিকৰ সংস্থাপন বন্ধৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ নাহৰকটীয়া নগৰত 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট পালন কৰি প্ৰবল প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে দ্রুত সংবাদত এইখিনিতে সময় বাণিজ্যিক বিরতির দয়াল দাস পানিকা স্বনিয়োজন আঁচনিৰ আবেদন প্ৰক্ৰিয়া হঠাতে বন্ধ কৰাত বিমৰত পৰিছে চাহ জনগোষ্ঠী আৰু আদিবাসী নিবনুৱা যুৱক যুৱতীসকল অসম চৰকাৰৰ অধীনস্থ চাহ জনজাতি আদিবাসী কল্যাণ বিভাগৰ টুকলকী কান্তক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আটছাই চাহ জনগোষ্ঠী আদিবাসী নিবনুৱা যুৱক যুৱতীসকলক স্বনিয়োজনৰ বাবে চাহ জনজাতি আদিবাসী কল্যাণ বিভাগৰ তৰফৰ পৰা অনলাইন প্ৰক্ৰিয়াৰ জৰিয়তে বিচাৰিছিল আবেদন কিন্তু নিৰ্ধাৰিত তাৰিখৰ পূৰ্বে বন্ধ হ'ল আবেদন প্ৰক্ৰিয়া দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যানত বন্য হস্তীৰ কৰুণ মৃত্যু চোৰাং চিকাৰীৰ গুলী লাগি আঘাতপ্ৰাপ্ত হৈছিল হাতীজনী ছমাহ পূৰ্বে চোৰাং চিকাৰীৰ কবলত পৰিছিল অসহায় হাতীজনী খাদ্য আৰু উপযুক্ত চিকিৎসাৰ অভাৱত মৃত্যু হয় হাতীজনীৰ অইলৰ 30 নম্বৰ খাদৰ সমীপতে মৃত্যু হাতীজনীৰ চৰকাৰৰ বঞ্চনাৰ বিৰুদ্ধে সৰব সদৌ অসম কোচ ৰাজবংশী সন্মিলনী তামোলপুৰ জিলাৰ চিলাৰাই ভৱনত সংবাদমেল পাতি কোচ ৰাজবংশীসকলক শীঘ্ৰে জনজাতিকৰণৰ দাবী তোলে সংগঠনটোৱে বি টি আৰত বসবাস কৰা কোচ ৰাজবংশী লোকৰ ভূমিৰ লগতে সকলো সাংবিধানিক অধিকাৰ নিশ্চিত কৰাৰো দাবী সন্মিলনী স্মাৰ্ট মিটাৰ প্ৰত্যাহাৰৰ দাবীত মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি দাহেৰে গোলাঘাট বাটা পইণ্টত আম আদমী পাৰ্টীৰ উত্তাল প্ৰতিবাদ আম আদমী পাৰ্টি গোলাঘাট জিলা সমিতিয়ে সাব্যস্ত কৰে প্ৰতিবাদ তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰো হুংকাৰ আম আদমী পাৰ্টীৰ ৰহাত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তীব্ৰ প্ৰতিবাদ এ জি ৱাই চি পিৰ ৰহা আঞ্চলিক সমিতিয়ে শনিবাৰে ৰহা চহৰত উলিয়াই এক প্ৰতিবাদী সমদল প্ৰতিবাদী সমদলত মহিলা ছাত্ৰ ছাত্ৰী আদিও অংশ লয় মুছলপুৰত সদৌ অসম কোচ ৰাজবংশী সন্মিলনীৰ প্ৰতিবাদ কোচ ৰাজবংশী জনগোষ্ঠী শীঘ্ৰে জনজাতিকৰণৰ লগতে কেইবাটাও দাবীৰে বাক্সা জিলাৰ মুছলপুৰৰ দুৰ্গা মন্দিৰ চৌহদত বাক্সা জিলা কোচ ৰাজবংশী সন্মিলনীয়ে 2 ঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে ৰঙিয়া মহকুমাধিপতিৰ কাৰ্যালয়ৰ সন্মুখত সদৌ অসম কোচ ৰাজবংশী সন্মিলনীৰ ধৰ্ণা চৰকাৰ বিৰোধী শ্লোগানেৰে 2 শতাধিক লোকৰ উত্তাল প্ৰতিবাদ 5 দফীয়া দাবী পূৰণৰ দাবীত এই 2 ঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী
মঙ্গলদৈত কোচ রাজবংশী সম্মিলনৰ ধৰ্ণা কাৰ্যসূচী জনগোষ্ঠীটোৰ দীৰ্ঘদিনীয়া দাবীসমূহ পূৰণৰ বাবে মঙ্গলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ স্মার্ট মিটারক লৈ ৰাজ্যজুৰি প্ৰতিবাদ অব্যাহত থকাৰ সময়তে কোলাঘাটৰ কাকডুঙা পোহচৰাৰ এজন লোক অতিষ্ঠ হৈ ভাঙিলে স্মার্ট মিটাৰ অনিয়মীয়া বিদ্যুৎ যোগানৰ বাবে খঙত লোকজনে ভাঙি পেলাই স্মার্ট মিটাৰ টৰন্টো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱলৈ নিৰ্বাচিত অসম জিয়ৰী অলংকৃতা বৰাৰ ছবি কানাডাৰ টৰন্টো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱলৈ নিৰ্বাচিত হৈছে তৰা এন আকাশ নামৰ হিন্দী আৰু ইংৰাজী ভাষাত নিৰ্মিত পূৰ্ণদৈৰ্ঘ্যৰ ছবিখন 6ৰ পৰা 15 ছেপ্টেম্বৰলৈ অনুষ্ঠিত হ'ব টৰন্টো আন্তঃৰাষ্ট্ৰীয় ছবি মহোৎসৱ তিনিচুকীয়াৰ মানৱ কল্যাণ ভৱনত জলজীৱন মিছন আঁচনি সন্দৰ্ভত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ পৰ্যালোচনা বৈঠক এই বৈঠকত চাহ বাগিচাৰ পৰিচালনা অনাময় আঁচনি সন্দৰ্ভতো বিতংকৈ আলোচনা কৰা হয় পৰ্যালোচনা বৈঠকত মন্ত্ৰী সঞ্জয় কিষাণসহ কেইবাজনো বিধায়কৰ লগতে জিলা আয়ুক্ত উপস্থিত থাকে মহানগৰীৰ ৰাজপথত সুৰাপাৰী গাড়ী চালকৰ সন্ত্ৰাস দ্বিতীয়বাৰৰ বাবে আৰক্ষীৰ চকুত ধৰা পৰিল সুৰাপাৰী চালকজন শুকুৰবাৰে নিশা দিছপুৰত চলিছিল সুৰাপাৰী চালকৰ বিৰুদ্ধে অভিযান পুনৰ অশান্ত হৈ পৰিছে মণিপুৰ ৰাজ্যখনৰ একাধিক স্থানত সংঘটিত হৈছে বিক্ষিপ্ত ঘটনা জিৰি বামত নিশা প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনাৰ ফলত নিদ্ৰাৰত অৱস্থাতে এজন লোকৰ মৃত্যু ইফালে ইম্ফল উপত্যকালৈ বিয়পিছে হিংসাৰ জুই এতিয়াও অঞ্চলটোত উত্তেজনা বিৰাজ কৰি আছে ইম্ফলৰ মৈৰাঙতো আন এজন লোকৰ সুকী উগ্ৰপন্থীয়ে নিক্ষেপ কৰা ৰকেটত মৃত্যু ঘটাৰ পাছতে পৰিস্থিতি উত্তপ্ত হৈ পৰিছে একাংশ লোকে প্ৰতিবাদ সাব্যস্ত কৰে ইম্ফলত ইফালে নিশা নাৰলেচেনাত সুকী উগ্ৰপন্থী আৰু গাঁওৰক্ষী বাহিনীৰ মাজত হোৱা বোমা বিস্ফোৰণ আৰু গুলীচালনাত কেইবাজনো লোক আহত হয় মণিপুৰত চি আৰ পি এফে উগ্ৰপন্থীৰ বিৰুদ্ধে ব্যৱহাৰ কৰিব ড্ৰোন শেহতীয়াকৈ মণিপুৰৰ মুখ্যমন্ত্ৰীৰ বাসভৱনৰ সমীপত ড্ৰোন আক্ৰমণ সংঘটিত কৰিছিল উগ্ৰপন্থীয়ে সুকী উগ্ৰপন্থীৰ ড্ৰোন আক্ৰমণৰ পাছতে চি আৰ পি এফে ড্ৰোনৰ ব্যৱহাৰৰ সিদ্ধান্ত লয় মণিপুৰত ইতিমধ্যে মণিপুৰলৈ অনা হৈছে ড্ৰোনম 1 ছেপ্টেম্বৰত মণিপুৰৰ কৌতুৰুকত সন্দেহযুক্ত কুকী উগ্ৰপন্থী চলোৱা ড্ৰোন আক্ৰমণৰ ফলত দুজন লোক নিহত হোৱাৰ লগতে 9জন লোক আহত হৈছিল ত্ৰিপুৰাৰ ধৰ্মনগৰত আটক 4 বাংলাদেশী নাগৰিক 4জনে অবৈধভাৱে প্ৰৱেশ কৰিছিল ভাৰতত ধৰ্মনগৰৰ এল আই চিৰ কাৰ্যালয়ৰ সন্মুখত আৰক্ষীয়ে আটক কৰে বাংলাদেশী নাগৰিককেইজনক ধৃত বাংলাদেশৰ বাগেৰহাট জিলাৰ বাসিন্দা মহম্মদ হানিফ মহম্মদ ইউছুফ আলী পাৰুল বেগম আৰু জেচমিন আফতাৰ ক্ৰীড়া জগতৰ পৰা ৰাজনীতিলৈ প্ৰত্যাৱৰ্তন কৰা মল্লযুঁজাৰু ভিনেশ ফোগাটে নিৰ্বাচন খেলিব হাৰিয়ানাৰ পৰা জুলানা বিধানসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী হ'ব ভিনেশ ফোগাট শুকুৰবাৰে কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন সমিতিৰ বৈঠকত নাম চূড়ান্ত কৰা হয় ভিনেশ ফোগাটৰ ভাৰতীয় মল্লযুঁজাৰু সন্থাৰ বিতৰ্কিত সভাপতি তথা বিজেপি নেতা ব্ৰিজভূষণ সিঙৰ বিৰুদ্ধে চলি থকা যৌন নিৰ্যাতনৰ গোচৰৰ কথা উল্লেখ কৰি কয় যে খেলুৱৈসকলৰ চকুপানী কংগ্ৰেছ দলেহে বুজি পাইছিল ৰাজনীতিত যোগদান কৰিয়ে খেলুৱৈসকলৰ অধিকাৰৰ হকে কাম কৰি যাব বুলি মন্তব্য কৰিছিল ভিনেশ ফোগাটে ডিব্ৰুগড়ত মিনি সচিবালয় স্থাপন সন্দৰ্ভত কংগ্ৰেছ সাংসদ ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া সাংসদগৰাকীয়ে অসমৰ ধুবুৰী ডিব্ৰুগড় আৰু শিলচৰত স্থায়ীভাৱে হাইকোৰ্টৰ শাখা স্থাপনৰ পৰামৰ্শ প্ৰদান কৰে মুখ্যমন্ত্ৰী চামগুৰিৰ উপ নিৰ্বাচনত পুত্ৰৰ প্ৰাৰ্থিত্ব সন্দৰ্ভত প্ৰতিক্ৰিয়া ৰকিবুল হুছেইনৰ ক্ৰিকেটাৰৰ ল'ৰা যদি ক্ৰিকেটাৰ হ'ব পাৰে এজন ৰাজনৈতিক নেতাৰ ল'ৰা কিয় ৰাজনীতি কৰিব নোৱাৰিব বুলি মন্তব্য কংগ্ৰেছ সাংসদজনৰ চামগুৰিৰ উপ নিৰ্বাচনক লৈ কংগ্ৰেছ গঠন কৰিছে বিশেষ কমিটি বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদন সন্দৰ্ভত বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব কংগ্ৰেছ ৰাজনৈতিক হেঁচা চৰকাৰে প্ৰতিবেদন পেলাই থোৱাৰ অভিযোগ কংগ্ৰেছৰ এতিয়াও চৰকাৰে 10টা অনুচ্ছেদত অনুমতি জনোৱা নাই বুলি দাবী কংগ্ৰেছৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ বিচাৰে কংগ্ৰেছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বাবে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে 2013 চনৰ 9 ডিচেম্বৰত পদক্ষেপ লৈছিল বুলি দাবী কংগ্ৰেছৰ সেই সময়ত কংগ্ৰেছৰ মন্ত্ৰীসভাত বৰ্তমানৰ মুখ্যমন্ত্ৰী আছিল বুলি কটাক্ষ কংগ্ৰেছৰ ট্ৰেডিং প্ৰবঞ্চকক লৈ প্ৰতিক্ৰিয়া কংগ্ৰেছ সাংসদ প্ৰদ্যুৎ বৰদলৈ ৰাজ্য চৰকাৰে এইবোৰত কিয় ইডি নলগায় বুলি প্ৰশ্ন সাংসদ প্ৰদ্যুৎ বৰদলৈৰ বিশাল কাণ্ডত সাঙৰ খোৱা চুমি বৰা আৰু তাৰ্কিক বৰাক লৈও প্ৰতিক্ৰিয়া সাংসদজনৰ বিটিআৰত আৰম্ভ ইউ পি পি এল বিপিএফৰ একত্ৰীকৰণ প্ৰক্ৰিয়া বড়ো জাতিৰ স্বাৰ্থত একলগ হ'ব বিচাৰে দুয়োটা আঞ্চলিক দল এপছৰ আহ্বানৰ পাছতে দল দুটাৰ একত্ৰীকৰণত আগভাগ লৈছে ইউ পি পি এলৰ সাংসদ ৰণগৌৰা নাৰ্জাৰী আৰু বিপিএফৰ বিধায়ক ৰবিৰাম নাৰ্জাৰীয়ে ইউ পি পি এলৰে মিত্ৰতাত সেউজ সংকেত দিছে বিপিএফে অৱশ্যে একত্ৰীকৰণ প্ৰক্ৰিয়া সন্দৰ্ভত এতিয়াও মুখ খোলা নাই ইউ পি পি এলে এই সন্দৰ্ভত দুয়োটা দলৰ মাজত সম্পন্ন হৈছে 5খন বৈঠক আটাইকেইখন বৈঠক যোগাত্মক দিশেৰে আগবঢ়োৱাৰ কথা প্ৰকাশ কৰিছে বিধায়ক ৰবিৰাম নাৰ্জাৰীয়ে বাক্সাৰ বাগানপাৰা পৰিষদীয় সমষ্টিৰ সোৱণখাটাত ইউ পি পি এলৰ বৃহৎ যোগদান কাৰ্যসূচী প্ৰায় 200 বিভিন্ন দলৰ নেতাকৰ্মীয়ে যোগদান কৰে প্ৰমোদ বড়োৰ নেতৃত্বাধীন ইউ পি পি এল দলত পি ডি চি পৰিষদৰ অধ্যক্ষ কাতিৰাম বড়োৰ উপস্থিতিত যোগদান কাৰ্যসূচী
শারীরিক প্রতিবন্ধকতাক নেওচি প্যারিছ পেৰা অলিম্পিকত জীৱনৰ জয়গান গাইছে এদল ভাৰতীয়। এইসকলৰ মাজত আছে উত্তৰ পূৰ্বৰ প্ৰথমগৰাকী পেৰা অলিম্পিকত পদক জয়ী নাগালেণ্ডৰ হোকাটো হোটোজে সেমা। শুকুৰবাৰে পেৰা অলিম্পিকৰ শ্বটপুট এফৰ 47 ইভেণ্টত ব্ৰঞ্জৰ পদক আজৰি আনিছে হোকাটো হোটোজে সেমাই। এইবাৰ পেৰা অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰাৰ উপৰি 2022 চনৰ এছিয়ান পেৰা গেমছত ব্ৰঞ্জৰ পদক আৰু 2022 চনত মৰক্কো গ্ৰাণ্ড প্ৰিত ৰূপৰ পদক লাভ কৰিছিল হোকাটো হোটোজে সেমাই। সেমাৰ ব্ৰঞ্জৰ পদকে পেৰা অলিম্পিকত ভাৰতৰ মুঠ পদকৰ সংখ্যা 27লৈ বৃদ্ধি কৰে। 2002 চনৰ 14 অক্টোবৰত ভাৰতীয় সেনাবাহিনীৰ কাউণ্টাৰ ইনফিল্ট্ৰেশ্যন অপাৰেশ্যনৰ সময়ত হোৱা মাইন বিস্ফোৰণত বাওঁ ভৰিখন হেৰুৱাই হোকাটো হোটোজে সেমাই। তাৰ পিছতে সেনাবাহিনীত কৰ্মৰত হোকাটো হোটোজে সেমাই ক্ৰীড়াৰ জৰিয়তে দেশৰ বাবে সেৱা আগবঢ়োৱাৰ সিদ্ধান্ত লয়। গোৱালপাৰাৰ লক্ষীপুৰত প্ৰতিযোগিতামূলক ফুটবল খেলৰ চূড়ান্ত খেলখন শুভ উদ্বোধন কৰে গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ বিজুলী কলিতা মেধিয়ে। বালাচাৰী নৱ উদ্দিত যুৱ সংঘৰ সৌজন্যত বালাচাৰী খেলপথাৰত অনুষ্ঠিত হয় প্ৰাইজমণি ফুটবল প্ৰতিযোগিতা। কলিয়াবৰ বৰঘুলিত বিদ্যুতৰ খুঁটাত পুনৰ লাগিল জুই। বিদ্যুৎ চুৰি হ্ৰাস কৰাৰ উদ্দেশ্যে লগোৱা APDCLৰ স্মাৰ্ট কেবল তাঁৰত বাৰে বাৰে লাগিছে জুই। খুঁটাটোত থকা ঘৰুৱা বিদ্যুৎ সংযোগ দিয়া কানেক্টৰ বক্স জ্বলি উঠাত হোৱা দোৱা লাগে ৰাইজৰ মাজত। পবিত্ৰ ভাদ মাহ উপলক্ষে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত বৰ প্ৰসাদ গ্ৰহণ কৰিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে অক্ষয় বন্তিত তেল অৰ্পণ, শৰাই নৈবেদ্য আগবঢ়াই সেৱা লোৱাৰ পাছতে ভকত বৈষ্ণৱ সহিতে গ্ৰহণ কৰে বৰপ্ৰসাদ। মহানগৰীৰ মাছমজিয়াত ভয়াগৰত মুকলি কৰা হ'ল পেপা নামৰ এখন এথনিক ৰেষ্টুৰেণ্ট। অসমীয়া ব্যঞ্জনৰ লগতে চাইনিজ ব্যঞ্জনৰো জুতি ল'ব পাৰিব ৰেষ্টুৰাখনত। ব্যৱসায়ী ঘনশ্যাম ভূঞাই পৰ্যটক তথা ৰাইজৰ বাবে মুকলি কৰে এই ৰেষ্টুৰাখন। ৰেষ্টুৰাখনৰ উদ্বোধন কৰে ধেমাজিৰ সমাজকৰ্মী তথা প্ৰতিষ্ঠিত ব্যৱসায়ী নন্দগিৰি ভূঞাই। সৰ্বসাধাৰণ নহয় এইবাৰ স্মাৰ্ট মিটাৰৰ অৰাজকতাৰ বিৰুদ্ধে সৰব হ'ল প্ৰাক্তন মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য। প্ৰাক্তন মন্ত্ৰী তথা বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ গুৱাহাটীস্থিত বাসগৃহত অনুমতি অবিহনে মিটাৰ সলনি কৰিবলৈ লোৱাক লৈ অসন্তুষ্ট হৈ পৰে। জাননী অবিহনে পোষ্টপেইডৰ পৰা প্ৰিপেইড কৰাৰ নামত বিদ্যুৎ সংযোগ বিচ্ছিন্নক লৈ ক্ষোভিত হৈ পৰে বিধায়কগৰাকী। নিজৰ সমষ্টিৰ লোকে স্মাৰ্ট মিটাৰৰ নামত একেই সমস্যা পোৱা বুলি মত প্ৰকাশ কৰে বিধায়কগৰাকীয়ে। গণপতি বাপ্পাক আদৰিলে আম্বানী পৰিয়ালে। সম্পূৰ্ণ পৰম্পৰাগত ৰীতি নীতিৰে ঘৰলৈ আনিলে ভগৱান গণেশৰ মূৰ্তি। গণেশ চতুৰ্থী উপলক্ষে আম্বানী পৰিয়ালৰ মাজত দেখিবলৈ পোৱা গ'ল ব্যাপক উৎসাহ। বছৰ বছৰ ধৰি আম্বানী পৰিয়ালৰ গণেশ পূজাত এক বিশেষ ৰীতি সম্পন্ন কৰি আহিছে কনিষ্ঠ পুত্ৰ অনন্ত আম্বানীয়ে। এইবাৰ সেই পৰম্পৰাত দেখিবলৈ পোৱা গ'ল ব্যতিক্ৰমী দৃশ্য। কাষত পত্নী ৰাধিকাক বহুৱাই এইবাৰ অনন্ত আম্বানীয়ে সম্পন্ন কৰিলে সেই বিশেষ নিয়ম। অৰুণাচলৰ চেপ্পাৰ আবতানী কলনীত বিধ্বংসী অগ্নিকাণ্ড। জুইৰ লেলিহান শিখাই নিমিষতে চানি ধৰে সমগ্ৰ অঞ্চল। অগ্নিকাণ্ডৰ ফলত ক্ষতিগ্ৰস্ত কেইবাটাও বাসগৃহ, 200 মিটাৰতকৈ অধিক এলেকালৈ বিয়পে জুই। বৰ্তমানেও জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ। দক্ষিণ কামৰূপৰ গৰৈমাৰীত মৰ্মান্তিক ঘটনা, বিদ্যুৎস্পৃষ্ট হৈ ট্ৰাক চালকৰ কৰুণ মৃত্যু। ছয়গাঁও অভিমুখে গৈ থাকোঁতে সংঘটিত এই ঘটনা, ঘটনাত থিতাতে মৃত্যু হয় চালক আলাউদ্দিনৰ। ইফালে স্মাৰ্ট মিটাৰ প্ৰত্যাহাৰৰ দাবীত গোলাঘাটৰ বাটা পইণ্টত আম আদমী পাৰ্টীৰ উত্তাল প্ৰতিবাদ সাব্যস্ত। শনিবাৰে আম আদমী পাৰ্টী গোলাঘাট জিলা সমিতিয়ে স্মাৰ্ট মিটাৰ প্ৰত্যাহাৰৰ দাবীত উত্তাল কৰি তোলে প্ৰতিবাদস্থলী। বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজালৈ মাজত 10 দিন, ৰাজ্যৰ মৃৎশিল্পীসকলৰ এতিয়া ব্যস্ততাৰ অন্ত নাই। সমাগত দুৰ্গা পূজাক লৈ আৰম্ভ হৈছে প্ৰস্তুতি। মহানগৰীৰ পাণ্ডুত আজাদ হিন্দ ক্লাবৰ উদ্যোগত অনুষ্ঠিত হ'ব দুৰ্গোৎসৱ। ওদালগুৰিৰ শুক্লাইত হাৰিতালিকা বৃত্তিসোৎসৱ পালন। অহা 20 ছেপ্টেম্বৰত জাগীৰোডত অনুষ্ঠিত হ'ব সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ জাতীয় চেতনা দিৱস। ৰাণীত আন্তঃৰাষ্ট্ৰীয় শগুন সংৰক্ষণ দিৱস পালন। ৰাণীস্থিত শগুন প্ৰজনন কেন্দ্ৰত এই বিশেষ উদ্যোগত কাৰ্যসূচী। মৌ পালনেৰে স্বাৱলম্বী নলবাৰীৰ টিহুৰ এহাল দম্পতী। টিহুৰ ৰাজচক্ৰৰ 1 নম্বৰ নাটকুচিৰ বাসিন্দা তেওঁলোক। বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰীয়ে মুকলি কৰিলে বৰপেটাত বিশুদ্ধ খোৱা পানীৰ প্ৰকল্প। এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।